ফাগুন ফাগুন মানেইতো উপহাৰৰ টোপোলা। ফাগুনতেই মাৰ কোলাত তুলি দিছিল মোক, আৰু মায়ে মোক দিছিল এখনি ধুনীয়া পৃথিৱী উপহাৰ হিচাপে মোৰ দুচকুত। এই যে উপহাৰ, কিবা শব্দটোৱেই যেন ভাল লগা, ভাল পোৱা, আৰু যে বহুতো। ফাগুনৰ বাহ লাগি প্ৰেমত পৰোঁ, ফাগুনতেই নিজকে হাতো ৰঙে ৰঙে ৰাঙলী কৰোঁ। ফাগুনতেই যে দিছিলা আশা, ভৰসা আৰু মোৰ কাষলৈ অহাৰ প্ৰতিশ্ৰুতি। কিন্তু ফাগুন যেন একোটা অধ্যায়ৰ পৰিসমাপ্তি। কিয় ফাগুন, কিয় তুমি এনেকুৱা? ৰং বিলোৱাৰ দৰে শেষত দুগালে চকু পানীও বোৱাই নিয়া। নিনিবাচোন মোৰ আশাবোৰ শুকান পাতৰ দৰে বতাহত উৰুৱাই। নাযাবাচোন সৌ নিচলা শুকান গছজোপাৰ দৰে এলাগি কৰি মোক কন্দুৱাই। মদাৰৰ ৰংবোৰৰ দৰে মোকো দিয়াচোন সজাই। শুকান বালি, শুকান বতাহ, শুকান তোমাৰ হাঁহি, আৰু শুকান তোমাৰ আবেলি। তথাপিও কিয় জানো তুমিয়েই দেখোন মোৰ প্ৰিয়। লৈ যোৱাচোন ফাগুন শুকান পাতৰ মাজতে মোৰ দুখবোৰ লুকুৱাই। বসন্তক দিবাগৈ আৰু কবা দুখবোৰত অলপমান সুখ মিশ্ৰণ কৰি মোক উভতাই দিবলৈ। নাজানো ফাগুন, তোমাৰ মলয়াৰ হাঁহিত মই কিয় বাউলি হওঁ। তোমাৰ ৰিক্ত বুকুৰ ধপধপনিত থমকি ৰওঁ। বুজিও নুবুজো কিয় তোমাক। তুমি মতলীয়া হৈয়ে থাকা, কাৰণ ফাগুনেই যে মোৰ প্ৰিয়।